ইতিমধ্যে আমাৰ আন্দোলন কৰা আজি বহুদিন হ'ল, 11 তাৰিখৰ পৰা আমাৰ আন্দোলনটো চলি আছে। আমাৰ যিহেতুকে এইটো আভ্যন্তৰীণ সমস্যা, গতিকে আমি কলেজৰ গভৰ্ণিং বডীয়ে সমস্যাটো সমাধান কৰিব বুলি ভাবিছিলোঁ। আৰু ইতিমধ্যে গভৰ্ণিং বডীয়ে দুখনমান সভাও অনুষ্ঠিত কৰিলে, আমাৰ শিক্ষক সংস্থাৰ সৈতে তেওঁলোকে যুটীয়া সভা এখনো আহ্বান কৰিছিলে। সেই সভাতেই এইটো সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে যে ডিপাৰ্টমেণ্টেল এনকোৱাৰীৰ কাৰণে তেওঁলোকে আমাৰ এই দাবীসমূহ ডি এ চিলৈ পঠিয়াব। কিন্তু আজি পৰ্যন্ত তেওঁলোকে ডিপাৰ্টমেণ্টেল এনকোৱাৰীৰ কাৰণে সেই দাবীসমূহ ডি এ চিত প্ৰেৰণ কৰা নাই। তাৰ পৰৱৰ্তী পৰ্যায়ত এবাৰ এম এল এ নথকাৰ অজুহাতত সভা তেওঁলোকে নাপাতিলে, তাৰপিছত এবাৰ এম এল এ অহাৰ পিছতো তেওঁলোকে সভাখন কলেজত অনুষ্ঠিত নকৰি বাহিৰত অনুষ্ঠিত কৰিলে। সভাখন বাহিৰত অনুষ্ঠিত কৰাৰ কোনো যুক্তি নাছিলে এইটো কাৰণেই যে আমাৰ শিক্ষকসকলে কোনো বাধা প্ৰদান কৰা নাছিলে বা আমাৰ ইয়াত কোনো বানপানী বা অন্যান্য কিবা প্ৰাকৃতিক দুৰ্যোগো হোৱা নাছিলে। আচলতে তেনেকুৱা পৰিস্থিতিত ইমাৰ্জেঞ্চি মিটিংহে তেওঁলোকে বাহিৰত পাতিব লাগিছিলে, সেইটো এটা তেওঁলোকে মহাভুল কৰিলে। আৰু আমাৰ শিক্ষক সন্থাৰ এতিয়া গভৰ্ণিং বডীৰ প্ৰতি কোনো আস্থা নাই, আৰু এই গভৰ্ণিং বডীখন আচলতে অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰি আমি ভংগ কৰাৰ বাবেহে প্ৰস্তাৱ প্ৰেৰণ কৰিব লাগে, আৰু ইতিমধ্যে সেই প্ৰস্তাৱ আমাৰ গ্ৰহণো কৰা হৈছে। আৰু আমাৰ সহকৰ্মীবৃন্দক মই এইটো কথাই ক'ম যে এই আন্দোলন আমাৰ দীৰ্ঘদিনীয়া হ'ব, যি পৰ্যন্ত আমাৰ দাবীসমূহ সমাধান নহয় সেই পৰ্যন্ত এই আন্দোলন চলি থাকিব। আৰু আমি ছাত্ৰ ছাত্ৰীসকলৰ কোনো ক্ষতি নোহোৱাকৈ আমাৰ ইয়াত যিসকলৰ ক্লাছ থাকে তেখেতসকলে নিজে গৈ ক্লাছ কৰিব, আকৌ ক্লাছ শেষ হোৱাৰ পিছত তেখেতসকল আহি আমাৰ এই ধৰ্মঘটস্থলীত বহিব। এনেদৰে আমি আন্দোলনটো চলাই নিব।